জনতা পার্টি চিন্তার করা মালপুটা গাঁও কোটেশ্বর ভবন প্রত্যাহ্বান জনাবর কারণে বাধা দিব কারণে কিন্তু লাস্টত গিয়ে নোয়ারিলে এওলোকে মহাজোট বানোতে বানোতে গিয়ে পেলে মহাজোটে লাগিল গতি কাম নাই। আজি মরিগত কানাই আইছিল মহাজোটৰ ৰাষ্ট্ৰীয় পৰ্যায়ৰ নেতা আহিছিল, ৰাষ্ট্ৰীয় পৰ্যায়ৰ নেতায়ো আগে বাপ হেৰিয়া এয়া বিহাৰত তেওঁ বেয়াকৈ হাৰি আহিছে, কিহৰ ৰাষ্ট্ৰীয় পৰ্যায়ৰ নেতা হ'ল মিছা কথা। আৰু মৰিগাঁৱত ৰাষ্ট্ৰীয় নেলাগে একেবাৰে আমেৰিকাৰ পৰা আহিলেও আমাৰ কাৰণে দেখি ল'ব নোৱাৰে। আজি প্ৰথম পৰ্যায়ৰ ভোট গ্ৰহণ চলি আছে 47টা সমষ্টিত, কিমানখন আপোনালোকে হেৰি কৰিব? 40খন হয়, চিন্তা নাই। এফালে চাই দিয়া সন্মানীয় এফালে চাই দিয়া বিধায়ক মহোদয়ৰ পৰা